বিহাৰৰ নিৰ্বাচনী সভাত হিমন্ত বিশ্ব শৰ্মাৰ ফ্লপ শ্ব' আৰু বিহাৰৰ বিজেপিয়ে ভাল ঠেকেচা দিলে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক নমস্কাৰ বন্ধু বান্ধৱীসকল সুপ্ৰভাত জনাইছো আৰু আৰম্ভ কৰিছো মোৰ আন এটি নতুন ভিডিঅ' আপোনালোকে গম পাইনে মুখ্যমন্ত্ৰী বিহাৰত গৈ পেলাই কি লতিঘতি হ'ল আৰু আচৰিত এটা কথা কি জানেনে তেওঁ বিজেপি তাতে হ'ল তেওঁ অসমৰ মুখ্যমন্ত্ৰী আৰু কি হৈছে তাত গৈ পেলাই তেওঁক মানে বিহাৰৰ বিজেপিয়ে তেওঁ লগৰবিলাকে তেওঁক লগ নিদিলে কেনেকুৱা ধৰণৰ কথা চাওকচোন আন চাই মুখ্যমন্ত্ৰী এজন যোৱা বুলি ক'লে কেনেকৈ তেওঁলোকক আদৰি সাদৰি নিব লাগে নহয়নে কিন্তু তেওঁলোকে নাই নিয়া আৰু তহঁতে য'তে বহব মুখ্যমন্ত্ৰী কেনেকুৱা কৰিলে তেওঁলোকে তহঁত য'তে হ'ব যাৰ আগত ভাষণ দিয়ক দি থাক মুঠতে তেওঁলোক নিজৰ নিজৰ হেৰিত ব্যস্ত আৰু আমাৰ মুখ্যমন্ত্ৰীক একাষৰীয়া কৰি দিলে একাষৰীয়া কৰাৰো কিছুমান হেৰি আছে নহয় জানো বি বিজেপি হ'ল বুলিয়ে যে তেওঁক সকলোৱে আদৰি ল'ব নহয় এতিয়া কি হৈছে বিজেপিৰ ভিতৰ চোৰাতে দুটা দলত বিভক্ত হৈছে হ'বই ইমান দুৰ্নীতিও চাই থাকিব নোৱাৰে গতিকে তেওঁ যদি ভাল কাম কৰিছিলে তেওঁলোকে কিয় একাষৰীয়া কৰিলে ইয়াতো বহুত কথা আছে নহয় জানো গতিকে তাত গৈ পেলাই তেওঁ কি হ'ল জানেনে বহুত কিবা কিবি হৈ গৈছে আপোনালোকক এতিয়া কওঁ শুনক মই প্ৰথম হ'ল অসমৰ মুখ্যমন্ত্ৰীক গুৰুত্বই নিদিলে বিহাৰৰ বিজেপিয়ে আৰু মুখ্যমন্ত্ৰীক আদৰিবলৈও কোনো নাহিলে আৰু তাৰ লগতে মানে নিৰ্বাচনী প্ৰচাৰ যি চলাবলৈ গৈছিলে খালী চকী সন্মুখতে তেওঁ দিলে ভাষণ আৰু উন্নয়নৰ কথা নাইকিয়া কিন্তু দেই তেওঁ মুখত উন্নয়নৰ কথা নাই তেওঁ মুঠতে হিন্দু মুছলিম কৰি পেলাই তেওঁলোকৰ পৰা ভোটটো আদায় কৰিবলৈ গৈছিলে আৰু তাতে মানুহখিনি অসন্তুষ্টি লাভ কৰিলে অসন্তুষ্ট হ'ল অসন্তুষ্ট হোৱাৰ পিছত খালী চকী এৰি চব মানুহ মানে চিটিকা দিলে চিটিকা দিলে মানে গম পায় নহয় আঁতৰি যোৱা আৰু মুখ্যমন্ত্ৰীয়ে খালী চকী সন্মুখতে ভাষণ গুচি আহিল এতিয়া কিছু লোকে ক'ব বোলে আপুনি এইখিনি কথা ক'ত গম পালে মই সেইখিনি কথা নিউজতে গম পালোঁ আৰু মই নিউজবিলাক আজিকালি লগাই নিদিয়া হৈছোঁ লগাই দিলে মানে অলপ প্ৰব্লেম হৈ যায় সেইকাৰণে এয়া চাওক হয়নে নহয় খালী চকীৰ সন্মুখতে তেওঁ ভা মানে হেৰি হ'ল আৰু মুখ্যমন্ত্ৰীৰ ভাষণ শুনি পেলাই মানে আধাতে মানুহৰ পৰা আঁতৰি আহিলে আৰু মই সেইটোকে ক'লোঁ মানে চিটিকা দিলে বুলি গতিকে তেওঁ ভাবিছিলে কি মই একদম মিছা মিছা কথা কৈ পেলাই ভাষণ দিম আৰু হয়তো অসমৰ মানুহৰ নিচিনা তেওঁলোকে মুখ চুখ মেলি পেলাই মানে শুনি থাকিব আমাৰ ইয়াততো কি পানী বটল এটা দিলে বা অহা যোৱা খৰচটো দিলে ব'ল আমি যাম আৰু তাতে যদি কৈ দিয়ে বোলে অৰুণোদয় কাটি দিম চাউলখিনিত কাটি দিম তেতিয়া আৰু মানুহৰ ঠৰ থট দপদপ লাগে যাবই মানে লাগে জ্বৰেই হওক তথাপিও মানে তেওঁলোক আহিবই গতিকে আৰু ইয়াত মানুহবিলাকে দেখিছে নহয় আঁচনি পালে কেনেকৈ জাঁপ মাৰে বিহাৰত কিন্তু সেইটো নহয় দেই আৰু মুখ্যমন্ত্ৰীয়ে ভাবিছিলে কি মই ইয়াত গৈ পেলাই তেনেকুৱা ধৰণৰ কথা ক'ম আৰু মানুহখিনিয়ে বহুত ভাল পাব আমাকেই ভোটটো দিব এইবাৰ বিহাৰত কিন্তু বহুত দিগদাৰ আছে দেই কিন্তু কি হৈছে জানে তেওঁ যেতিয়া তেনেকৈয়ে ভাষণ দিলে লাজো পাইছে ন লাজ পোৱাৰ পিছত আৰু তেওঁ কি কৰিব উভতিটো আহিব লাগিবই আৰু ইয়াৰ লগে লগে আপোনালোকক কওঁ মুখ্যমন্ত্ৰীক কিন্তু সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী ঘৰত গৈ পেলাই সাক্ষাৎ কৰিলে আৰু তাত কোনো নাছিলে একদম বহুত আঁতৰে আঁতৰে বহিলে আমি আকৌ মানুহবিলাকৰ ঘৰত গ'লে যেতিয়া যাক লগ কৰিবলৈ যাওঁ তেওঁ সন্তত আমি বহোঁ নহয়নে কিন্তু মুখ্যমন্ত্ৰী মই লগাই দিম দিয়কচোন হেৰিটো থামলেণ্ডত বাৰু লগাই দিম এতিয়ালৈকে মই থামলেনখন প্ৰস্তুত কৰা নাই বহুত আঁতৰত বহি পেলাই একদম কথা বতৰা পাতিলে আৰু গুচি আহিলে আৰু তেওঁক দায়িত্ব দিছিলে বিহাৰত নিৰ্বাচনী যিহেতু আহি আছে আৰু তাতে অলপ লাগি দিবলৈ কিন্তু বিহাৰৰ বিজেপিখিনি তেওঁক লগ নিদিলে ভাবিছে এইজন মানুহকতো ইমান ফাঁকি কথা কয় এনেকুৱা এজন মানুহক যদি আমি এই নিৰ্বাচনী সময়ত লগত লৈ পেলাই প্ৰচাৰ চলাওঁ আমাকো মানুহে ভোট নিদিব গতিকে বিহাৰৰ বিজেপিখিনিয়ে তেওঁক আঁতৰাই দিলে গতিকে আৰু তাত কি কৈছে জানেনে কেইজনমানে মই আপোনালোকক কওঁ এইখিনি নক'লেও হয় কিন্তু আপোনালোকক মই ক'ব লাগিব মানে কিছুমানে কমেণ্ট কৰিছে আৰু তেওঁ তাত কি কৈছে জানেনে মামাক মামাক বিশ্বই চিনি পায় আৰু জানে কিমান শক্তিশালী মানুহ বাতৰিটোক মিয়াক অসন্তুষ্ট কৰিবৰ কাৰণে বনোৱা যেন লাগিলে বুলি কিছুমানে কৈছে এইটো হয়তো মানে মুখ্যমন্ত্ৰীৰ ছাপৰ্টাৰ দেই তাৰপিছতে আৰু এজনে কৈছে আমাৰ ইয়াতো ফ্লপ হয় দেখোন কিন্তু এচাম অন্ধভক্তৰ কাৰণেহে আৰু বাকীখিনি ইতিহাস ক'লে জগৰ লাগিব তেওঁ সেইখিনি নক'লে আৰু সকলোৱে গম পায় অহা যোৱা খৰচটো দিয়ে তাৰ বিনিময়ত আঢ়ৈশ টকাকৈ দিয়ে মানুহখিনিক মানে আহিবৰ কাৰণে আৰু বেনাৰ পোষ্টাৰটো আছেই তাৰপিছত আকৌ গাড়ীৰ কাৰণে ৰখি থাকিবলগীয়া হয় গাড়ীৰ কাৰণে ৰাখি থাকিবলগীয়াটো হয়তো হয় লাষ্টত হাজিৰাটো নাপাই পেলাই কি হয় মানে তৰ্ক কৰিবলগীয়া হয় কাজিয়া কৰিবলগীয়া হয় যোনে দায়িত্বটো লয় তেওঁলোকেতো নিদিয়া হাজিৰাটো হয়নে নহয় পিছত আৰু এইবিলাক আকৌ নিউজ আহিবলগীয়া হয় তাৰপিছতে আৰু কৈছে বিহাৰৰ মালগুলি অসমতে আঁচনি মহিলাসকলৰ বাদে সৰ্বসাধাৰণ জনতাই বেয়া পোৱা হৈছে হিমন্তৰ ভাষণ গতিকে আপোনালোকে গম পালেই নহয় আপোনালোকৰ ওচৰত কমেণ্টখিনি পঢ়িছোঁ যদিনো মই কিন্তু এতিয়ালৈকে নামকেইটা কৈ দিয়া নাই দেই আৰু নামকেইটা নকওঁ বাৰু আৰু এজনে লিখিছে এয়া অকল বিহাৰতে নহয় অসমতো তেওঁ জনপ্ৰিয়তা হেৰুৱাইছে আৰু এজনে কৈছে তে সেই সময়ত হিমন্ত ডাঙৰীয়াই কংগ্ৰেছৰ ডাঙৰ হাত দীঘল নেতা আছিল তৰুণ গগৈদেৱৰ কাৰ্যকালত তেওঁ উঠি ৰজা বহি ৰজা আছিল তেতিয়া বাংলাদেশী বা মিয়া দেখা পোৱা নাছিল আৰু এতিয়া কেৱল মাত্ৰ হিন্দু মুছলমান হিন্দু মুছলমান মিয়া মোগল ছিক্সটি ফাইভ থাৰ্টি ফাইভ অচিনাকি তাৰ আগতে আজমল গুজৰাটৰ পানী পাইপত মুছলমানৰ তেজ কিমান শুনিব সাম্প্ৰদায়িক মন্তব্য তেওঁ সৰ্বকালৰ মিছলীয়া মুখ্যমন্ত্ৰী সৰ্বকালৰ নীৰাজ মুখ্যমন্ত্ৰী গম পালেনে আমাৰে লাজ লাগিছে এইবিলাক মানে যেতিয়া কমেণ্ট কৰে আৰু তেওঁলোকৰ সেইবিলাক চাব একদম তেনে সৰু সৰু ল'ৰা ছোৱালী আৰু সেই সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ মুখতে হিমন্ত বিশ্ব শৰ্মাৰ হৈ পেলাই তেওঁলোকৰ এইবিলাক ইমান মানে হেৰি কথা তেনেকুৱা কমেণ্ট দিছে আৰু সেই কমেণ্টবিলাক একদম মিছা কমেণ্ট নহয়তো আপোনালোকে চাবচোন এইবিলাক একদম সঁচা সঁচা কমেণ্ট আৰু এজনে কৈছে বৰ লাজ পালোঁ বিহাৰীহে পাট্টাই নিদিলে আমাৰ ইয়াত বিহাৰীৰ ষট পূজাত অসমীয়াক দোকান দিবলৈ সিহঁতৰ সংগঠনে অনুমতি নিদিয়ে শৃংখলক আঁতৰাবলৈ অনা অসমীয়াৰ ৰাষ্ট্ৰীয় হিন্দুত্ববাদী সংগঠন ইউ পি এ জন্ম জন্ম বজৰং দলে লাচিতৰ ফটো সংলগ্ন বেনাৰ ফালিব আৰু অসমীয়াই অনা অসমীয়াক ছাপৰ্ট কৰি বদনৰ ভাৰ ধৰে সেইবিলাক কথা এতিয়া কৈয়ো লাভ নাই দেই এই বজৰং সজৰম কৈ লাভ নাই আমাৰ মানুহখিনিৰ নিচিনা বদমাছি মানুহেই নাই গতিকে মুখ্যমন্ত্ৰীয়ে এয়া তেওঁ হেৰিয়ে তেওঁ ছট পূজাত সিদিনাখন দেখিছোঁ একদম স পৰিয়াল লৈ পেলাই যি তেওঁলোকক মানে হেৰি কৰিছে সহায় সহযোগিতা মানে ছাপৰ্ট কৰিছে আৰু তাৰপিছত বিহাৰত গৈ পেলাই পালেনে একদম ভাল ঠেকেচাটো এনেকুৱা ঠেকেচা দিছে আৰু তেওঁ আচলতে এইবিলাক কথাতেই নিজেই লাজ পাব লাগে গতিকে বন্ধু বান্ধৱীসকল ভিডিঅ'টো আৰু দীঘল কৰি গৈ নাথাকোঁ আপোনালোকৰ নৃতৰ কথা আছে নহয় জানো গতিকে মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ সকলোকে ভা ভগৱানে ভালে কুফালে ৰাখক তাকেই কামনা কৰিছোঁ আকৌ সকলোৰে স্বাস্থ্য যাতে ভালে থাকে আৰু সেইখিনিকে কৈ মোৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ বাই বাই